পার্গত হয়ে উঠিছে মহাদেব বুঝি পাই ইংরাজি হিন্দি অসমীয়া ভাষা দুবছর সাতমহীয়া মহাদেবে পরিচয় দিছে প্রতিভার খেলিব জানে ফুটবল গামোচাৰে যাচিব জানে সম্বর্ধনক মন্দির মসজিদত সেবা আর দোয়াও করব হল মহাদেবে নগাঁওর ইউসুফ আলিয়ে প্রশিক্ষণে সকল দিকতে পার্গত করে তুলিছে মরম লগা হাতি পালিটু মাত্র কম সময়তে সকলোতে দক্ষতার পরিচয় দিয়া মহাদেবক লৈ সুখী প্রশিক্ষকও খুব ভাল লাগিছে যি কয় তাকে শুনি আমি নিজেও অভিভূত হৈছোঁ ভাল লাগিছে হাতীৰ প্ৰতি আমাৰ এটা বহুত এটা আন্তৰিকতা বহুত মৰম লাগিছে আৰু এবাৰ বাৰ হাতী আহিলেও আমি কিন্তু খেদা খেদি ৰাইজকো কৰিবলৈ নিদিওঁ মোক এটা ভাল অভিজ্ঞতা ভাল জ্ঞান দিছে হাতী পোৱালিটো ইমানে আপোনাৰ ফান্দিজনে ইমানে অভিজ্ঞতা দিছে আপোনাৰ যি কয় আপোনাৰ সৰু ল'ৰা ছোৱালী খেলা ধূলা আপোনাৰ নাচ গান সকলো কৰে হাতী আমি মৰমেৰে মৰম দৃষ্টিৰে চাব লাগিব আমাৰ মানুহৰ সকলো মানুহৰ দৰে জ্ঞান তেওঁলোকৰো মহাদেৱৰ গৰাকী বোকাখাটৰ প্ৰাক্তন বিধায়ক জিতেন গগৈ মানুহৰ অনুভৱ অনুভূতি সকলো বুজি পোৱা মহাদেৱক চাবলৈ পুৰণি গুদামত ভিৰ কৰিছে বহু লোকে পুৰণি গুদামৰ পৰা হেমন্ত নাথ নিউজ 18 অসম নৰ্থ ইষ্ট পাৰ্গত হৈ উঠিছে মহাদেৱ বুজি পাই ইংৰাজী হিন্দী অসমীয়া ভাষা দুবছৰ সাতমহীয়া মহাদেৱে পৰিচয় দিছে প্ৰতিভাৰ খেলিব জানে ফুটবল গামোচাৰে যাচিব জানে সম্বৰ্ধনক মন্দিৰ মছজিদত সেৱা আৰু দোৱাও কৰিব পৰা হল মহাদেৱে নগাঁৱৰ ইউসুফ আলিয়ে প্ৰশিক্ষণেৰে সকলো দিশতে পাৰ্গত কৰি তুলিছে মৰম লগা হাতী পোৱালিটো মাত্র কম সময়তে সকলোতে দক্ষতার পরিচয় দিয়া মহাদেবক লৈ সুখী প্রশিক্ষকও খুব ভাল লাগিছে যি কয় তাকে শুনি আমি নিজেও অভিভূত হৈছোঁ ভাল লাগিছে হাতীৰ প্ৰতি আমাৰ এটা বহুত এটা আন্তৰিকতা বহুত মৰম লাগিছে আৰু এবাৰ বাৰ হাতী আহিলেও আমি কিন্তু খেদা খেদি ৰাইজকো কৰিবলৈ নিদিওঁ মোক এটা ভাল অভিজ্ঞতা ভাল জ্ঞান দিছে হাতী পোৱালিটো ইমানে আপোনাৰ ফান্দিজনে ইমানে অভিজ্ঞতা দিছে আপোনাৰ যি কয় আপোনাৰ সৰু ল'ৰা ছোৱালী খেলা ধূলা আপোনাৰ নাচ গান সকলো কৰে হাতী আমি মৰমেৰে মৰম দৃষ্টিৰে চাব লাগিব আমাৰ মানুহৰ সকলো মানুহৰ দৰে জ্ঞান তেওঁলোকৰো মহাদেৱৰ গৰাকী বোকাখাটৰ প্ৰাক্তন বিধায়ক জিতেন গগৈ মানুহৰ অনুভৱ অনুভূতি সকলো বুজি পোৱা মহাদেৱক চাবলৈ পুৰণি গুদামত ভিৰ কৰিছে বহু লোকে পুৰণি গুদামৰ পৰা হেমন্ত নাথ নিউজ 18 অসম নৰ্থ ইষ্ট